চেষ্টা কৰিছোঁ ৰাইজক সজাগতা আনিবৰ কাৰণে। আমি ফাইনো কাটিছোঁ, তাৰ লগতে বুজাই দিছোঁ যাতে হেলমেটটো দুচকীয়া বাহনে যাতে যেতিয়া চলায় তেওঁলোকে হেলমেটটো পৰিধান কৰে। কাৰণ এতিয়া এইটো সময়ত যথেষ্ট উৎসৱৰ পৰিৱেশ এটা, মানুহে এইবিলাক নিজৰ ছেফটিটো পাহৰি যায়। আমি কণ্টিনিউ কৰি আছোঁ, চেকিংটো কণ্টিনিউ কৰি আছোঁ, ফাইনো হৈ আছে, যথেষ্ট ফাইনো হৈ আছে। এনেকৈ আমি ৰাইজক সজাগতা আনিব চেষ্টা কৰি আছোঁ। প্ৰথমতকৈ এতিয়া যথেষ্ট সজাগ হৈছে মানুহখিনি। আমি কাৰণ যোৱা মাহত আমি এইটো ড্ৰাইভ ৰাখিছিলোঁ, এই তাৰ তুলনাত এই মাহত দেখিছোঁ এই মাহৰ আৰম্ভণি পাই মানুহখিনি সজাগ হৈছে। দুই এটা তাৰ মাজতে আছে, সেইটো থাকিবই। আমি তাৰ সেইটো নাইকিয়া কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। অন্য ধৰণৰ আমাৰ এতিয়ালৈকে আমি ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ যিটো টেষ্ট কৰি আছোঁ এতিয়ালৈ তেওঁলোকক পোৱা নাই আমি। আৰু বাকী আমি অলৰেডি হেলমেট আৰু ছিট বেল্টৰ ওপৰত কেছ চলি আছে, বাকী এনেই বেলেগ কেছ তেনেকৈ এতিয়ালৈ পোৱা নাই। আজি যোৱাকালি 15টা কেছ হৈছে আৰু এতিয়াতো আমি আৰম্ভ কৰিছোঁ, এতিয়া ৰাতিলৈকে চলিব। চাওক, আপুনি যোৱা বছৰ মানে যিটো আমাৰ মানে এক্সিডেণ্ট হৈ আছে তাৰ সেইবিলাক আমি এনালাইচিছ কৰি গম পাইছোঁ যে 31 ডিচেম্বৰ এণ্ড 1 জানুৱাৰী এইটো সময়ত যিহেতু ফেষ্টিভেল ছিজন হয় আৰু প্লাছ আপোনাৰ এইটো কুঁৱলী পৰা এটা ফগি সময়, গতিকে এইটো সময়ত মানুহৰ এক্সিডেণ্টটো বেছি হয়। গতিকে সেই এক্সিডেণ্টটো ৰোধ কৰিবৰ কাৰণে আমি এইটো প্ৰচেষ্টা চলাইছোঁ আৰু এইটো আমাৰ CM ছাৰে বাৰে বাৰে নিৰ্দেশ দি আছে, আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ তাৰপিছত আৰু আমাৰ কমিশ্যনাৰ ছাৰে বাৰে বাৰে নিৰ্দেশ দিছে যে এইটো আপোনালোকে বন্ধ ৰোধ কৰিব লাগে। আৰু তাৰ কাৰণে ৰোধ কৰিবৰ কাৰণে আমি এইটো প্ৰচেষ্টা চলাইছোঁ। আমি ভাবোঁ যে যদি ৰাইজে সহযোগ কৰে, যদি প্ৰত্যেকে যদি এনেকুৱা ধৰণৰ ফেষ্টিভেলত যদি তেওঁলোকে গাড়ী ঘোঁৰা চলায়, মটৰচাইকেল চলায়, তেওঁলোকে যদি হেলমেট পিন্ধি চলায় আৰু তেওঁলোকে গাড়ী চলোৱা মানুহখিনিয়ে যদি ছিট বেল্ট পিন্ধি পেলাই লগাই পেলাই গাড়ী চলায় তেতিয়াহ'লে এক্সিডেণ্ট নহ'ব। আৰু দ্বিতীয় কথা হ'ল কি, আপুনি এটা কথা চাব, এতিয়া যিখিনি মানুহে মদ খাই গাড়ী চলায় যিখিনি চলায় তেওঁলোকে ড্ৰাইভাৰবিলাকে যদি কৰে মানে তেতিয়াহ'লেতো এক্সিডেণ্ট হোৱাৰ চান্স থাকে। পেছেঞ্জাৰে কোনোবাই যদি ড্ৰিংকছ কৰিছে তেতিয়া ক'ব লগা ইমান কথা নাই, কিন্তু ড্ৰাইভাৰজনক আমি ছেফটি কৰিব লাগিব, ড্ৰাইভাৰজন যাতে কোনো নাখায় তাৰ কাৰণে আমি এইটো আমি এনচিঅ' কৰিবৰ কাৰণে আজি এইটো চেকিং কৰি আছোঁ আৰু যোৱাকালিও কৰিছোঁ, আজিও কৰিছোঁ আৰু এইটো কণ্টিনিউ চলি থাকিব। চেষ্টা কৰিছোঁ ৰাইজক সজাগতা আনিবৰ কাৰণে। আমি ফাইনো কাটিছোঁ, তাৰ লগতে বুজাই দিছোঁ যাতে হেলমেটটো দুচকীয়া বাহনে যাতে যেতিয়া চলায় তেওঁলোকে হেলমেটটো পৰিধান কৰে। কাৰণ এতিয়া এইটো সময়ত যথেষ্ট উৎসৱৰ পৰিৱেশ এটা, মানুহে এইবিলাক নিজৰ ছেফটিটো পাহৰি যায়। আমি কণ্টিনিউ কৰি আছোঁ, চেকিংটো কণ্টিনিউ কৰি আছোঁ, ফাইনো হৈ আছে, যথেষ্ট ফাইনো হৈ আছে। এনেকৈ আমি ৰাইজক সজাগতা আনিব চেষ্টা কৰি আছোঁ। প্ৰথমতকৈ এতিয়া যথেষ্ট সজাগ হৈছে মানুহখিনি। আমি কাৰণ যোৱা মাহত আমি এইটো ড্ৰাইভ ৰাখিছিলোঁ, এই তাৰ তুলনাত এই মাহত দেখিছোঁ এই মাহৰ আৰম্ভণি পাই মানুহখিনি সজাগ হৈছে। দুই এটা তাৰ মাজতে আছে, সেইটো থাকিবই। আমি তাৰ সেইটো নাইকিয়া কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। অন্য ধৰণৰ আমাৰ এতিয়ালৈকে আমি ড্ৰাংক এণ্ড ড্ৰাইভিঙৰ যিটো টেষ্ট কৰি আছোঁ এতিয়ালৈ তেওঁলোকক পোৱা নাই আমি। আৰু বাকী আমি অলৰেডি হেলমেট আৰু ছিট বেল্টৰ ওপৰত কেছ চলি আছে, বাকী এনেই বেলেগ কেছ তেনেকৈ এতিয়ালৈ পোৱা নাই। আজি যোৱাকালি 15টা কেছ হৈছে আৰু এতিয়াতো আমি আৰম্ভ কৰিছোঁ, এতিয়া ৰাতিলৈকে চলিব। চাওক, আপুনি যোৱা বছৰ মানে যিটো আমাৰ মানে এক্সিডেণ্ট হৈ আছে তাৰ সেইবিলাক আমি এনালাইচিছ কৰি গম পাইছোঁ যে 31 ডিচেম্বৰ এণ্ড 1 জানুৱাৰী এইটো সময়ত যিহেতু ফেষ্টিভেল ছিজন হয় আৰু প্লাছ আপোনাৰ এইটো কুঁৱলী পৰা এটা ফগি সময়, গতিকে এইটো সময়ত মানুহৰ এক্সিডেণ্টটো বেছি হয়। গতিকে সেই এক্সিডেণ্টটো ৰোধ কৰিবৰ কাৰণে আমি এইটো প্ৰচেষ্টা চলাইছোঁ আৰু এইটো আমাৰ CM ছাৰে বাৰে বাৰে নিৰ্দেশ দি আছে, আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ তাৰপিছত আৰু আমাৰ কমিশ্যনাৰ ছাৰে বাৰে বাৰে নিৰ্দেশ দিছে যে এইটো আপোনালোকে বন্ধ ৰোধ কৰিব লাগে। আৰু তাৰ কাৰণে ৰোধ কৰিবৰ কাৰণে আমি এইটো প্ৰচেষ্টা চলাইছোঁ। আমি ভাবোঁ যে যদি ৰাইজে সহযোগ কৰে, যদি প্ৰত্যেকে যদি এনেকুৱা ধৰণৰ ফেষ্টিভেলত যদি তেওঁলোকে গাড়ী ঘোঁৰা চলায়, মটৰচাইকেল চলায়, তেওঁলোকে যদি হেলমেট পিন্ধি চলায় আৰু তেওঁলোকে গাড়ী চলোৱা মানুহখিনিয়ে যদি ছিট বেল্ট পিন্ধি পেলাই লগাই পেলাই গাড়ী চলায় তেতিয়াহ'লে এক্সিডেণ্ট নহ'ব। আৰু দ্বিতীয় কথা হ'ল কি, আপুনি এটা কথা চাব, এতিয়া যিখিনি মানুহে মদ খাই গাড়ী চলায় সেইখিনি মদ খাই চলোৱা গাড়ী যিখিনি চলায়
তেওঁলোকে ড্রাইভারবিলাকে যদি করে মানে তেতিয়াহলে তো এক্সিডেন্ট হওয়ার চান্স থাকে। প্যাসেঞ্জার কোনোবাই যদি ড্রিঙ্কস করেছে তো কোবলগা ইমান কথা নাই, কিন্তু ড্রাইভারজনক আমি সেফটি করব লাগবে, ড্রাইভারজন যাতে কোন নেখায় তার কারণে আমি এই আমি এনসিও করব কারণে আজি এই চেকিং করে আসো আর যাকালি করেছো আজিও করেছো আর এই কন্টিনিউ চলি থাকবে।